ছাত্রছাত্রী সকল তোমালোকক দুটা চলকযুক্ত রৈখিক সমীকরণ পাঠটোৰ ইতিমধ্যে তিনিটা ভিডিও আপলোড দিয়া হল। যদি কোনোবা ছাত্র বা ছাত্রীয়ে আগত দিয়া ভিডিও কেইটা চোৱা নাই তেন্তে মোৰ ডেসক্রিপশনত লিংকটো দিয়া আছে, সেই লিংকত গৈ তোমালোকে আগত দিয়া সেই ভিডিও তিনিটা চাবা। নহলে তোমালোকৰ প্ৰথমতে যদি এইটো ভিডিও চাই দিয়া বুজিবলৈ অলপ অসুবিধা হ'ব, গতিকে তোমালোকে লিংকত গৈ যি চোৱা নাই আগৰ ভিডিঅ'কেইটা চাই ল'বা। এতিয়া তোমালোকক 4.2 অনুশীলনীটোৰ কুৱেশ্যন নম্বৰ 3 গৈছোঁ। তাত দিয়া আছে তলৰ কোনকেইটা ক্ৰমিক যুগল এক্স মাইনাছ টুৱাইচ ৱাই ইকুৱেল 4ৰ সমাধান হয় আৰু কোনকেইটা নহয় পৰীক্ষা কৰা। তোমালোকে আগৰ প্ৰশ্নটোত ৰৈখিক সমীকৰণ এটা সমাধান কৰি তাৰ সমাধান উলিয়াইছিলা, এতিয়া দিছে কোনকেইটা ক্ৰমিক যুগল সমীকৰণটোৰ সমাধান হয়। যেতিয়া ক্ৰমিক যুগল এটা সমীকৰণৰ সমাধান হ'বলগীয়া হয় সেই ক্ৰমিক যুগলত থকা এক্স আৰু ৱাইৰ মান দুটা সমীকৰণটোত বহুৱাই দিলে বাওঁপক্ষৰ লগত সোঁপক্ষ সমান হ'ব লাগিব। কাৰণ আমি কৈছোঁ সমীকৰণ মানে সমতা, অৰ্থাৎ বাওঁপক্ষ আৰু সোঁপক্ষ সমান হ'ব লাগে। সেইকাৰণে সেই ক্ৰমিক যুগলত থকা এক্স আৰু ৱাইৰ মানকেইটা বঢ়াই দিলে যদি বাওঁপক্ষ আৰু সোঁপক্ষৰ মানটো সমান হয় তেতিয়াহে সেই ক্ৰমিক যুগলটো সেই সমীকৰণৰ সমাধান হ'ব। যদি আমি বঢ়াই দিওঁতে বাওঁপক্ষৰ লগত সোঁপক্ষ সমান নহয় তেতিয়া কিন্তু সেই ক্ৰমিক যুগলটো সেই প্ৰদত্ত সমীকৰণটোৰ এটা সমাধান হ'ব নোৱাৰে। গতিকে আমাৰ যিটো প্ৰশ্ন দিয়া আছে প্ৰশ্নমতে আমি কৰিম, এক্স আৰু ৱাই মান বঢ়াম, বঢ়োৱাৰ পাছত যদি বাওঁপক্ষৰ লগত সোঁপক্ষ সমান হয় আমি লিখিম সেই ক্ৰমিক যুগলটো সেই সমীকৰণটোৰ সমাধান হয়, আৰু যদি বাওঁপক্ষৰ লগত সোঁপক্ষ সমান নাপাওঁ আমি লিখিম সেই ক্ৰমিক যুগলটো সমীকৰণটোৰ সমাধান নহয়। গতিকে মই প্ৰশ্নটো লিখি নাথাকোঁ। তোমালোকে কিন্তু যেতিয়া অংককেইটা কৰিবা ইয়াত তোমালোকৰ ক্ৰমিক যুগল 5টা দিয়া আছে, প্ৰতিবাৰতে কিন্তু সমীকৰণটো লিখি ল'বা, কাৰণ ইয়াত সমীকৰণ এটা দিয়া আছে। পৰীক্ষাত তোমালোকৰ 5টা ক্ৰমিক যুগল নাহে, এটাহে ক্ৰমিক যুগল আহিব বা দুটা আহিব, কিন্তু তোমালোকে দুইবাৰ কৰোঁতে প্ৰতিবাৰতে সমীকৰণটো লিখি ল'বা। এতিয়া মই কৈছোঁ তিনি নম্বৰটোৰ 1টো দিয়া আছে এক্স মাইনাছ টুৱাইচ ৱাই ইকুৱেল টু 4, আমাৰ সমীকৰণ দিয়া আছে এক্স মাইনাছ টুৱাইচ ৱাই ইকুৱেল টু 4। তাৰপিছত ক্ৰমিক যুগল দিয়া আছে, মই একটোৱে লৈছোঁ 0.2 দিয়া আছে এক্স মাইনাছ টুৱাইচ ৱাই ইকুৱেল 4 আৰু 0.2। আমি এতিয়া কি লিখিম, লেফ্ট হেণ্ড চাইড এক্স মাইনাছ টুৱাইচ ৱাই, জানা প্ৰথমতে কি বুজায় এক্স, ছেকেণ্ডতে বুজায় ৱাই, গতিকে এক্সৰ জেগাত বহিব 0-2 ইনটু ৱাই জেগাত বহিব 2, 0, 2 × 4, 0ৰ পৰা 4 গ'লে -4। এতিয়া আমাৰ সোঁপক্ষত কিমান আছিলে, আৰ এইচ এছত আছিলে 4 আৰু আমি পালোগৈ কিমান -4। আমি লিখিম নট ইকুৱেল ৰাইট হেণ্ড চাইড, লেফ্ট হেণ্ড চাইড ইজ নট ইকুৱেল ৰাইট হেণ্ড চাইড। মই কৈছিলোঁ যেতিয়া বাওঁপক্ষৰ লগত সোঁপক্ষ সমান নহয় সেই ক্ৰমিক যুগলটো সেই সমীকৰণৰ সমাধান নহয়। গতিকে আমি কি লিখিম, একে 0.2 এক্স মাইনাছ টুৱাইচ ৱাই ইকুৱেল 4ৰ এটা সমাধান নহয়। এক্স 0.2 এক্স মাইনাছ টুৱাইচ ৱাই ইকুৱেল 4ৰ এটা সমাধান নহয়। বাকীকেইটা চেক কৰিবা, চেক কৰোঁতে যদি বাওঁপক্ষৰ লগত সোঁপক্ষ সমান পোৱা আমুক আমুকৰ সমাধান হয়, যদি সমান নোপোৱা সমাধান নহয়। মই তোমালোকক ৰোধ থকা অংকটো কৰি দিছোঁ, কাৰণ সেইটো চবৰে গণ্ডগোল লাগে, মই গোটেইখিনি লিখি থকা নাই।
ইয়াত কৰি দিছো সেন্স টু সারি এটো কৰি দিছো সেন্স রুট টু কমা 4 রুট টু লেফট হ্যান্ড সাইড একে থাকিব মাত্র মান দিলা সেন্স হবো এক্স জায়গা বহিব রুট টু মাইনাস 2 ইনটু ওয়াই জায়গা বহিব 4 রুট টু এটো রুট টু থাকিব তোমালোকে অপরিমেয় আর পরিমেয় সংখ্যা পূরণ পাইছিলা পরিমেয় পরিমেয় পূরণ করিব 2 4 গুণ 8 8 রুট 2 এতিয়া এটা রুট 2 পৰা যদি 8 টা রুট 2 বি কৰি দিয়া এটো তো একেই আছে ইয়াত আছে 1 ইয়াত আছে a মাইনাস a 1 মাইনাস 8 জান বাবা 1 মাইনাস 8 মাইনাস 7 তাহলে মাইনাস 7 रूट टू एटा रूट टू पूरा आठा रूट टू भी कर सकते हो माइनस सेवेन रूट टू और क्या नॉट इक्वल राइट हैंड साइड क्या हम क्या लिखें रूट टू फोर रूट टू एक्स माइनस ट्वाइस वाई इक्वल फोर और ऐसा हमारा हम नो है मतलब कॉक मोड दो नंबर और तीन दुटा कोई दिसू बाकी तीन दार भाग दिसे कोई सेवा ट्राइसर दिसे क्वेश्चन नंबर फोर যদি x equal to y equal 1 সমীকরণ 2x plus 3y equal k এর এটা সমাধান আমাক সমাধান বলি কই দিছে সমাধান বলি কই দিয়া লগে লগে x আর y কি কইবো সমীকরণটো সিদ্ধ করিব আর এটা সিদ্ধ হবে না মাওলাই যাব k এর মান এটা একেবারে সহজ লাগিও থাকে পরীক্ষাত আমাক যেটো বাক্য দিছো আছে কি দিয়া আছে যেহেতু x equal to y equal to 1 কার সমাধান সমীকরণ 1 সমীকরণ 2x plus 3y equal k এর এটা সমাধান এটা দিতো আছে k এর এটা সমাধান এতে কে x এর জায়গা কইব 2 2 ইনটু 2 y এর জায়গা কইব 1 3 ইনটু 1 ইজ ইকুয়াল k 2 2 গুণ 4 3 গুণ 3 ইজ ইকুয়াল k সাইড মেজ করে 7 গলি যা আমার k মান পাই গলো কি মান 7 আমি অ্যানসার লিখিম k ইকুয়াল 7 ছাত্রছাত্রী সকল তোমালোকক দুটা চলকযুক্ত রৈখিক সমীকরণের অনুশীলনী 4.1 আর অনুশীলনী 4.2 কমপ্লিট করা হল তোমালোকক পাছৰ ক্লাসত রৈখিক সমীকরণ এটার পৰা কেনেদৰে গ্রাফ অঙ্কন কৰিব পাৰি আৰু রৈখিক সমীকরণৰ পৰা গ্রাফ অঙ্কন কৰিলে গ্রাফডাল কেনেকুৱা হয় সেই বিষয়ে কোৱা হ'ব গতিকে সকলোৱে এই অনুশীলনীটোৰ পাছত স্থাবৰত গ্রাফ সম্পর্কে যিখিনি কথা দিয়া আছে ঘৰত পঢ়িবা তেতিয়া মই কইলে তোমালোকৰ বুজিবলৈ সহজ হ'ব